रास्ता दी पांच छह गाँवे इतना अहर एम के चला गाड़ी सर गाड़ी कहे जब नारे एने बेमार आजार हम क्या कभी हम के बचा मानुक এটো রাস্তা নহয় এটো একদম বিল পুখুরি নিচিনা বানি বুগা হৈ আছে এটো ইয়াত কেনেকৈ গাড়ী যাব এমএলএ এমএসি কোনো ইয়াত হেৰি একোই কৰা নাই আমাৰ কোনো পৰিৱৰ্তন বোলা বস্তু একো হাহুপিটাৰ নামত একো হোৱাই নাই ইয়াত